একেবারে শেষত ইয়াতে অকণমান চাট মশলা দি দিলু। নমস্কাৰ, মই বাণী, মোৰ চেনেল বাণীজ লাইফষ্টাইলৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই নেমুৰ চৰবত বনাবলৈ ওলাইছোঁ অকণমান বেলেগ ধৰণৰে। গৰমকালি এতিয়া নেমুৰ চৰবত খাই খুবেই ভাল লাগে। সকলোৱে এনেধৰণৰ বনাইছেনে নাজানো, মই এনেধৰণৰ বনাই খাই চাইছোঁ, বেছ ভাল লাগে। আপোনালোকে বনাই চাব পাৰে, সকলোৰে ভাল লাগিব। লৈছোঁ কেইটামান সতেজ নেমু। নেমুখিনি চকলা চকলকৈ কাটি 15 মিনিটমান সময় পানীত তিয়াই থৈ দিলোঁ। নেমুৰ ৰসখিনি চেপি লোৱাৰ পিছত পানীখিনি চেকি ল'লোঁ। এতিয়া ইয়াতে ইয়াৰ নিমখ সামান্য পৰিমাণৰ, কিছু পৰিমাণে চেনি, অকণমান আদাৰ ৰস আৰু তেতেলী টেঙাৰ পানী। তেতেলী টেঙা মই ৰাতিয়ে তিয়াই থৈছিলোঁ, এই তেতেলী টেঙাৰ পানীটো মই ইয়াতে দি দিছোঁ। সদায় খাই থকাতকৈ অকণমান বেলেগ ধৰণেৰে খাব পাৰোঁ আমি, ভীষণে ভাল লাগিব এনেকৈ টেষ্টি কৰি খাই। আৰু কেইটামান পুদিনা পাত দি দিলোঁ গোন্ধটো ভাল হ'বলৈ। এইখিনি ভালদৰে শ্বেক কৰি লওঁ, অকণমান ডেকৰেশ্যন কৰি লওঁ গ্লাছকেইটা। এয়া মৌ, ইয়াতে গ্লাছটো এনেদৰে ডুবাই, আকৌ এয়া চেনি, দেখিবলৈ ভাল লাগে এনেদৰে অকণমান ডেকৰেশ্যন কৰি ল'লে। আৰু ইয়াতে এয়া বৰফ দি দিলোঁ। চেকি লোৱা নেমু পানীখিনি দি দিলোঁ। আৰু অকণমান ডেকৰেশ্যন আৰু অলপ কৰি লওঁ। ভীষণে টেষ্টি লাগে এনেকুৱা ধৰণৰ নেমু চৰবত খাই। আৰু একেবাৰে শেষত ইয়াতে অকণমান চাট মচলা দি দিলোঁ। সদায় খাই থকাতকৈ অকণমান বেলেগকৈ বনালোঁ আজি নেমু চৰবতখিনি, আশা কৰোঁ সকলোৰে ভাল লাগিল। এনেধৰণৰ নেমু চৰবত বনাইছেনে বাৰু কেতিয়াবা? নাই বুলি যদি এদিন বনাই চাবচোন, ভাল লাগিব খাবলৈ। কেনে লাগিল বাৰু মোৰ ভিডিঅ'টো চাই? ভাল লাগিলনে? ভাল লাগিলে লাইক এটা দিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰিব পাৰে। ধন্যবাদ।